নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোক সকলোৰে ভালনে আপোনালোক সকলোকে পুনৰবাৰ মোৰ এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ যদি আপোনালোকে চাকৰি বিচাৰি আছে তেতিয়াহ'লে আপোনালোকে সঠিক ঠাইলৈ আহিছে মই মোৰ এই চেনেলত সকলো ধৰণৰ প্ৰাইভেট আৰু গভমেণ্ট চাকৰি ৰেগুলাৰ আপডেট লৈ আহি থাকোঁ গতিকে আপোনালোকে যদি নতুন এটা চাকৰি পাব বিচাৰিছে তেনেহ'লে মোৰ চেনেলটোৱে এতিয়া ছাবস্ক্ৰাইব কৰি ল'ব তেতিয়া আহিবলগীয়া নতুন নতুন চাকৰিৰ বিষয়ে আপোনালোকে খবৰ লাভ কৰি থাকিব পাৰিব আৰু যিমান পাৰে বন্ধুবৰ্গৰ মাজত সিমান শ্বেয়াৰ কৰিব যাতে তেওঁলোকে এটা চাকৰি লাভ কৰিব পাৰে আপোনালোকে যেতিয়া চেনেলটো ছাবস্ক্ৰাইব কৰিব তেতিয়া বেল আইকনটো প্ৰেছ কৰি দিব গতিকে যেতিয়া মই ভিডিঅ' আপলোড কৰা আপোনালোকৰ তাত দিয়াৰে ন'টিফিকেশ্যন যাব আৰু আহিবলগীয়া ধুনীয়া ধুনীয়া নতুন নতুন চাকৰিৰ বিষয়ে আপোনালোকে আপডেটেড হৈ থাকিব পাৰিব গতিকে সময় নষ্ট নকৰি আহক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ আজি মই আপোনালোকক যিটো ভেকেঞ্চিৰ বিষয়ে ক'বলৈ ওলাইছোঁ ইয়াৰ বাবে আপোনালোকৰ কোৱিফিকেশ্যন একদম কম কোৱালিফিকেশ্যন হ'লেই হ'ব এইট পাছ লগতে মেট্ৰিক পাছ কৰা হ'লে আপোনালোকে এই পদবীবিলাকৰ বাবে আবেদন কৰিব পাৰিব গতিকে কেনেকুৱা ধৰণৰ পদবী হ'ব কেনেকৈ আবেদন কৰিব লাগিব এইজৰ ক্ষেত্ৰত কেনেকুৱা ধৰণৰ আপোনালোকৰ সময়সীমা দিছে দৰমহা কেনেকুৱা হ'ব সকলোখিনি মই ভিডিঅ'টোত জনাই যাম আপোনালোকে ভিডিঅ'টো স্কিপ নকৰিব সম্পূৰ্ণৰূপে ভিডিঅ'টো চাই থাকিব তেতিয়াহ'লে আপোনালোকে গোটেই ডিটেইলছখিনি আপোনালোকে জানিব পাৰিব গতিকে আহক মই ভিডিঅ'টো আৰম্ভ কৰি দিওঁ ভেকেঞ্চিটো খালী হৈছে আপোনালোকে দেখিব পাৰিছে চিফ জুডিচিয়েল মেজিষ্ট্ৰেট শিৱসাগৰৰ পৰা এই ভেকেঞ্চিটো খালী হৈছে তেওঁলোকৰ ফালৰ পৰা কেনেকুৱা ধৰণৰ ভেকেঞ্চি খালী হৈছে সেইখিনি জনাই দিছোঁ তার আপনাদের অফলাইন আবেদন কৰিব করবেন অনলাইন আবেদন করব আসাম গেজটর স্টেণ্ডার্ড ফর্ম গেজটর পার্ট নাইনের যখন ষ্টেণ্ডাৰ্ড ফর্ম আছে সেই স্টেণ্ডার্ড ফর্মের জড়িয়ে আপনাদের আবেদন করব লাগবে আসাম গেজটর পার্ট নাইনের স্ট্যান্ডার্ড ফর্ম কেনে ইয়াতে আবেদন করবেন সেই বিষয়ে যদি মই মানে বাবে ভিডিও অলরেডি বনাই থাকি ডেসক্রিপশন যাব আপনাদের তাতে আসাম গেজটের পার্ট নাইন ফর্ম ডাউনলোড লগতে কেনেকৈ ফিল আপ করে তারপর মানে ভিডিও বনায় থাকুন আপনাদেরকে গো চেকট করব সময়সীমা দিতে বয়সর সময়সীমার ক্ষেত্রে আবেদন

পূৰ্ণভাৱে কণ্ট্ৰেকচুৱেল বেচিছত হ'ব ইয়াতে ৰেগুলাৰ ভেকেঞ্চি নহয় গতিকে কণ্ট্ৰেকচুৱেল বেচিছত তেওঁলোকে এই ভেকেঞ্চিখিনিৰ বাবে এপইণ্ট কৰিব ইয়াতে চকীদাৰৰ প'ষ্ট আছে আপোনালোকে দেখিব পাৰিছে চকীদাৰৰ প'ষ্ট আছে এটা ভেকেঞ্চি খেলিব এইট পাছ কৰা হ'ব লাগিব বুলি কৈছে মেক্সিমাম আপোনালোকে মেট্ৰিক পাছ কৰা হ'লেও ইয়াৰ বাবে আবেদন কৰিব পাৰিব বুলি কৈছে বহুতে মোক সুধি থাকে যে বাইদেউ এইট পাছৰ চাকৰি হয় গতিকে মেট্ৰিক পাছ হ'লে আবেদন কৰিব পাৰিমনে নাই গতিকে এই পদৰ বাবে আপোনালোকে মেট্ৰিক পাছ কৰা হ'লে আবেদন কৰিব পাৰিব আৰু ইয়াতে ইউৰ কেটেগৰী অৰ্থাৎ আনৰিজাৰ্ভ কেটেগৰীৰ বাবে হয় অ'পেন কেটেগৰী হয় এইটো আপোনালোকে কৰিব পাৰিব ন হাজাৰকৈ আপোনালোকক চেলেৰি প্ৰদান কৰা হ'ব বুলি কৈছে কামটো কেনেকুৱা ধৰণৰ হ'ব সেইখিনি কৈ দিওঁ অফিচ ৱৰ্ক হ'ব কিছুমান তাৰপিছত দিছে মালি মালিৰ বাবে এটা ভেকেঞ্চি আছে এইট পাছ কৰা হ'ব লাগিব মেট্ৰিক পাছ কৰা হ'লেও আবেদন কৰিব পাৰিব ইউ আৰ কেটেগৰী হয় ন হাজাৰকৈ আপোনালোকক ইয়াতে চেলেৰি প্ৰদান কৰা হ'ব মেইনটেইন গাৰ্ডেনছ এণ্ড প্লেণ্টেশ্যন অৰ্থাৎ আপোনালোকৰ গাৰ্ডেনবিলাক চোৱা চিতা কৰা হ'ব লাগিব বুলি কৈছে চোৱা চিতা কৰিব লাগিব বুলি কৈছে এটা কথা ইয়াৰ মাজতে মই আপোনালোকক জনাই দিওঁ বহুতেই কি কৰে ভিডিঅ'টো কমপ্লিট নাচায় তেওঁলোকে অলপমান ভিডিঅ'টো চাই তাৰপিছত মোক কমেণ্টত সুধি থাকে যে বাইদেউ কেনেকৈ আবেদন কৰিব লাগিব কোৱালিফিকেশ্যন কি লাগিব কিন্তু মই ভিডিঅ'টোত গোটেইখিনি জনাই দিওঁ গতিকে আপোনালোকক অনুৰোধ জানো যে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব তেতিয়াহ'লে আপোনালোকে বুজি পাব তেতিয়াহ'লে আপোনালোকে আবেদন ক্ষেত্ৰত কোনো ধৰণৰ প্ৰব্লেম নহয় গতিকে ইয়াৰ পিছত আপোনালোকে পাৰ্ট নাইনৰ ষ্টেণ্ডাৰ্ড ফৰ্মখন গোটেইখিনি ফিল আপ কৰিব ফিল আপ কৰি আপোনালোকে কি কি লগত দিব মই সেইখিনি জনাই দিছোঁ আপোনালোকে গোটেই কোৱালিফিকেশ্যনখিনিৰ চাৰ্টিফিকেটটো দিবই লাগিব লগতে আপোনালোকে দিব লাগিব ৰিচেণ্ট পাছপৰ্ট চাইজ ফটোগ্ৰাফ দিব লাগিব বুলি কৈছে এক কপি দিব তিনি কপি দিব লাগিব তাৰে এক কপি আপোনালোকে ষ্টেণ্ডাৰ্ড ফৰ্মৰ এপ্লিকেশ্যনতে দিব লাগিব ডি এ ডি এছ এ ষ্টেণ্ডাৰ্ড ফৰ্মৰ ষ্টেণ্ডাৰ্ড ফৰ্মখন আপোনালোকে চালে গম পাব ওপৰতে এখন ফটো দিব লাগে তাৰে এক কপি আপোনালোকে তাতেই দিব লাগিব বুলি কৈছে আৰু দুই কপি যি থাকিব আপোনালোকৰ দুই কপি যি থাকিব তাতে ৰিভাইজ ছাইডত ৰিভাইচ ছাইডত আপোনালোকে আপোনালোকৰ নামটো লিখি দিব ৰাইট ইয়'ৰ নেমটো আপোনালোকৰ নিজৰ নামটো লিখি দিব ফটোৰ ওলোটা ছাইডত আৰু কমপ্লিট এপ্লিকেশ্যন কৰি আপোনালোকে ক'ত দিব লাগিব এড্ৰেছটো দি দিছে দ্য চিফ জুডিচিয়েল মেজিষ্ট্ৰেট শিৱসাগৰ ইয়ালৈকে আপোনালোকে পঠিয়াব লাগিব ওঠৰ তাৰিখৰ আগত মে' মাহৰ ওঠৰ তাৰিখৰ আগত আপোনালোকে দিব পাৰিব আৰু নাইবা আপোনালোকে যদি যাই দিব বিচাৰে তেতিয়াহ'লে সেই অফিচত গৈ তাৰে যি ড্ৰপ বক্স আছে ড্ৰপ বক্সত আপোনালোকে পঠিয়াই দিব লাগিব অফিচ আৱাৰত যাব বন্ধ দিনত নাযাব আপোনালোকে যেতিয়া অফিচ খোলা থাকে তেতিয়া আপোনালোকে দিব অফিচ আৱাৰৰ টাইমত যাব বুলি কৈছে গতিকে আপোনালোকে যদি আবেদন কৰিব বিচাৰে আবেদন কৰিব পাৰিব ধুনীয়াকৈ হাই ছেকেণ্ডেৰী পাছ কৰা হ'লেই ইয়াৰ বাবে আবেদন কৰিব পাৰিব আপোনালোকে এপ্লাই কৰিব আৰু তেওঁলোকে আপোনালোকে মেইল এড্ৰেছটো লগতে ফোন নম্বৰটো শুদ্ধকৈ দিব যাতে তেওঁলোকে আপোনালোকৰ লগত কণ্টেক্ট কৰিব পাৰে কিবা প্ৰব্লেম হ'লে আপোনালোকৰ লগত কণ্টেক্ট কৰিব লগতে কিবা যদি আপোনালোকৰ এপ্লিকেশ্যনত খেলি মেলি হয় ৰিজিভ কৰি দিব বুলি কৈছে গতিকে আপোনালোকে ষ্টেণ্ডাৰ্ড ফৰ্মখন ফিল আপ কৰোঁতে খুব সাৱধানে ফিল আপ কৰিব যাতে কোনো ধৰণৰ অসুবিধা নহয় আৰু তেওঁলোকে আপোনালোকক কণ্টেক্ট কৰিব যেতিয়া আপোনালোকে চিলেক্ট হ'লে তেওঁলোকে আপোনালোকক কণ্টেক্ট কৰিব গতিকে আজি ভিডিঅ'টো ইমানখিনিয়ে আছিল যদি ভিডিঅ'টো এতিয়ালৈকে চাই আছে নিশ্চয় ভাল লাগিছে তাৰ বাবে আপোনালোকে চাইছে লাইক এটা কৰি দিব এতিয়াও যদি চেনেলটো ছাবস্ক্ৰাইব কৰেনে সোনকালে চেনেলটো ছাবস্ক্ৰাইব কৰিব এনেকুৱা ধৰণৰ চাকৰি খবৰ ৰেগুলাৰ লাভ কৰিবৰ বাবে আজিলৈ ইমানখিনিয়ে ধন্যবাদ